Hi friends, welcome back to my YouTube channel. So, bondhu sokol, punor eta notun video loi apnalok sokoloke swagotom janaisu. Aru aji apnalokor karone moi ketaman punor notun private job or vacancy loi aisu. Aru ei private job keta koribole apnalokor qualification ki lagibo, kenekoi apnalake apply koribo paribo, logote kiman apnalokok dormoha dibo, sokolobur moi apnalokok ei video tot kom. Sai thakibo video tu kono skip nokorakoi shekholoke. So, bondhu sokol, ami aisu amar official website assamjobcareer.in ot. assamjobcareer.in to apnalke google ot search koriu jobor khobor bilak sai thakibo paribo aru moi video description otu moi link tu dirim apnalke tat click koriu ei page tu jeta visit hobo apnalke sokolo bor jobor khobor pai thakibo paribo to bondhu sokol apnalke link tu click kar loge loge enedore apnalke yate gutie private jobor vacancy bilak ulai jabo yale apnalke prothomote sau defense job tar bisot ahil 10 pass job tar bisot 8 pass job Tabisot 12 pass, private job, all India job. So, a good take the option of local border do neck as a Zihitami private job or it a private job sum. So, it a private job to the cake, click cover. The click car local apnalco, tolote, and enter a private job lag to neck a hisabo. So, the Augusto taste here to notate a private job update this year. So, a private job to a black a caneco curvo paribo. ए प्राइवेट जॉब तो कोई बोलो आपनलकर क्वालिफिकेशन माने एजुकेशन क्वालिफिकेशन लागিবো 10 पास आरो 12 पास तो आपलके जदि मेट्रिक पास करिले तने हले प्राइवेट जॉब टुर कारणे अप्लाई करিবো পাৰিবো आरो जदि 12 पास करिले हाई सेकेंडरी पास करिले तेते आपनके ए प्राइवेट जॉब केटार कारणे अप्लाई करিবো পাৰিবো तो यात विभिन्न ধৰণৰ জব আছে কোম্পানী প্ৰাইভেট জব অফিচ প্ৰাইভেট জব আৰু এই প্ৰাইভেট জব সমূহ কৰা বাবদ আপোনাক প্ৰতি মাহে দৰমহা দিব 25000 টকা কৈ তো প্রতি মাহে আপোনালোকে 25000 কে দৰমহা পাব আৰু ফ্রি জয়নিং কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নেলাগে ফ্রি কে আপোনালোকে এই প্ৰাইভেট জব সমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব তো জব সমূহৰ ভিতৰত এক নম্বৰতে আছে ডাইৰেক্ট কোম্পানী ৰিকুৱায়াৰমেন্ট কোৱালিফিকেশ্যন লাগিব আইটিআই ডিপ্লোমা ইলেক্ট্ৰনিক্স টেকনিশিয়ান তো ইলেক্ট্ৰনিক্স টেকনিশিয়ানৰ ওপৰত আপোনালোকে আইটিআই ডিপ্লোমা কৰিব লাগিব এক্সপিৰিয়েন্স লাগিব 1 ইয়াৰ ইন সোল্ডাৰিং পিভিচি এছ তো আপোনালোকে লোকেশনটো দি দিছে ইয়াত গুৱাহাটী আৰু তাৰ তলতে আপোনালোকক ইমেইল আইডি দিছে এই ইমেইল আইডিটোত আপোনালোকৰ যোনখন বায়ো এটা ফৰ্ম সেই ফৰ্মখন সেন্ড কৰি আপোনালোকে এক নম্বৰ যোনটো ডাইৰেক্ট কোম্পানী ৰিকুৱায়াৰমেন্ট আছে এই ৰিকুৱায়াৰমেন্টৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে দুই নম্বৰ পোষ্ট আছে আৰজেন্টলি ৰিকুৱায়ার্ড পোষ্ট আছে টিম লিডাৰ এম এন চি ৱৰ্ক টু দিছে ৱৰ্ক ফ্ৰম হোম তলকে 2 নম্বৰ যোনটো পোষ্ট আছে এই পোষ্টটো আপোনাৰ ৱৰ্ক ফ্ৰম হোম মানে আপোনাক ঘৰতে থাকি কৰিব পাৰিব কোটো যাব নালাগে কোনো জায়গাত যোৱাৰ প্ৰয়োজন নাই ঘৰতে থাকি আপোনালোকে পোষ্টটো কৰিব পাৰিব এলিজিবিলিটি দি দিছে ৰিটায়ার্ড অফিচিয়েল হাউছৱাইফ বিজনেছ পারসন তো ৰিটায়ার্ড অফিচিয়েল যোনসকল ৰিটায়ার্ড লৈ ঘৰতে বহি আছে সেই সকলে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব লগতে যোন সকল হাউছৱাইফছ আছে সেই সকলেও এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু যোন সকল বিজনেছ পারসন আছে সেই সকলে 2 নম্বৰ পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব তেওঁলোকে কোটো যাব নালাগে ঘৰতে বহি এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ঘৰতে থাকি কৰিব পাৰিব তো ইয়াৰ তলতে আপোনাক এটা ফোন নম্বৰ দিছে 9101437520 তেওঁলোকে যদি 2 নম্বৰ পোষ্টটো কৰিব বিচাৰে তেনেহলে এই নম্বৰটোত আপোনালোকে কল কৰি পোষ্টৰ বিষয়ে গোটেইখিনি জানিব পাৰিব আৰু এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে 3 নম্বৰত আছে ইমিডিয়েট টিচাৰ ৰিকুৱায়াৰমেন্ট তো এই পোষ্টটো হৈছে শিক্ষকৰ পোষ্ট এই পোষ্টটো যদি আপোনালোকে কৰিব বিচাৰে তেনেহলে কোৱালিফিকেশ্যন লাগিব বি কম আৰু এম কম তো 3 নম্বৰ যোনটো পোষ্ট আছে টিচাৰৰ এই পোষ্টটোৰ কাৰণে কোৱালিফিকেশ্যন লাগিব বি কম আৰু এম কম তেওঁলোকে চেলাৰি দিব 15000 এণ্ড ফুড ফি তেওঁলোকৰ দৰমহাটো 15000 টকাকে পাব লগতে আপোনালোকে ফ্ৰী ফুড তো ফ্ৰীকে আপোনালোকে ফুড পাব ইয়াৰ তলতে আপোনালোকৰ ফোন নম্বৰ দিয়া আছে 766287204 তো এই নম্বৰটোত আপোনালোকে কল নকৰিব অনলি হোৱাটছআপ কৰিব লাগিছে ইয়াত ধুনীয়াকৈ উল্লেখ কৰি দিছে এই নম্বৰটোত আপোনালোকে হোৱাটছআপ কৰিব লাগিব হোৱাটছআপৰ যোগেদি আপোনালোকৰ যোনখন বায়'ডাটা ফৰ্ম সেই ফৰ্মখন চেণ্ড কৰি 3 নম্বৰ পোষ্টটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে আছে 4 নম্বৰ আৰ্জেণ্টলি ৰিকুৱায়াৰ্ড
এই পোষ্টটো আছে আৰ্জেণ্টলি ৰিকুৱেড তিন যোনটো চাৰি নম্বৰ পোষ্ট হয় সেই পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱেড তো এই পোষ্ট আছে ওৱান্স জে ই আৰু চিভিল ওৱান ছাইড ছুপাৰভাইজাৰ এই দুটা আপোনালোকৰ পোষ্ট মুকলি কৰি পোষ্ট মুকলি কৰি দিছে লগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব মিনিমাম ফাইভ ইয়েৰ্ছ কনষ্ট্ৰাকশ্যন কোম্পানী হেভি ৱৰ্কিং তো আপোনালোকে এক্সপিৰিয়েঞ্চটো ইয়াত লাগিব মিনিমাম ফাইভ ইয়েৰ্ছ আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব কনষ্ট্ৰাকশ্যন কোম্পানী হেভি ওপৰত মানে হেভি কনষ্ট্ৰাকশ্যন কোম্পানীৰ ওপৰত কাম কৰা মিনিমাম ফাইভ বছৰৰ পাঁচ বছৰৰ এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব তেতিয়াহে আপোনালোকে চাৰি নম্বৰ যোনটো আৰ্জেণ্টলি ৰিকুৱাৰ্ড আছে এই পোষ্টটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব তো ইয়াৰ তলতে আপোনালোকক বয়সৰ সীমাটো দিছে এজ লিমিট থাৰ্টি ফাইভ ইয়েৰ্ছ আপোনালোকৰ এজ লিমিট দিছে যদি আপোনালোকৰ এই সময়টোৰ মতে বয়স মিলিছে তেনেহ'লে আপোনালোকে চাৰি নম্বৰ পোষ্টটোৰ কাৰণে এতিয়া এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে আপোনালোকে এপ্লাই কৰিবলৈ এটা ফোন নম্বৰ দি দিছে 9435040606 তো এই নম্বৰটোত আপোনালোকে কল আৰু হোৱাটছআপ কৰি চাৰি নম্বৰ যোনটো পোষ্ট আছে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তো কল কৰি আপোনালোকে পোষ্টটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব আৰু হোৱাটছআপৰ যোগেদি আপোনালোকৰ যোনখন বায়'ডাটাৰ ফৰ্ম আছে সেই ফৰ্মখন চেণ্ড কৰি চাৰি নম্বৰ যোনটো পোষ্ট আছে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব পাঁচ নম্বৰতে আছে একাউণ্টেণ্ট ফৰ এন জি অ' ৰুৰেল মাল্টিমিডিয়া পাব্লিচিটি এণ্ড প্ৰমোশ্যন জেণ্ডাৰটো দিছে মেল আৰু ফিমেল তো পাঁচ নম্বৰ যোনটো পোষ্ট আছে এই পোষ্টটো মেল আৰু ফিমেল পুৰুষ মহিলা দুয়োসকলে এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে আপোনালোকক কোৱালিফিকেশ্যনটো দিছে কোৱালিফিকেশ্যন লাগিব বি কম উইথ টেলি নলেজ তো বি কম লাগিব লগতে যোনটো কম্পিউটাৰৰ টেলি সেই টেলিৰ ওপৰত ভাল নলেজ থাকিব লাগিব তেতিয়াহে আপোনালোকে পাঁচ নম্বৰ পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তো ইয়াৰ তলত আপোনালোকৰ চেলাৰীটো দিছে চেলাৰী এজ পাৰ এ এছ এ চি এছ আণ্ডাৰ তো এই আণ্ডাৰত আপোনালোকক দৰমহাটো দিয়া হ'ব ইয়াৰ তলতে আপোনালোকৰ লোকেশ্যনটো দিছে তো লোকেশ্যনটো দিছে গুৱাহাটী পাঁচ নম্বৰ যোনটো পোষ্ট আছে এই পোষ্টটোৰ লোকেশ্যন গুৱাহাটী আপোনালোকে যদি কৰিব বিচাৰে গুৱাহাটীত গৈ পোষ্টটো কৰিব লাগিব ইয়াৰ তলতে আছে ৱাল্ক ইন ইণ্টাৰভিউ তেওঁলোকৰ ৱাল্ক ইন ইণ্টাৰভিউটো কেতিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ আপোনালোকৰ এটা ইণ্টাৰভিউ ল'ব আৰু এই ইণ্টাৰভিউটো কেতিয়া হ'ব ইয়াত ধুনীয়াকৈ ডেটটো দি দিছে 27/8/2022 মানে আগষ্টৰ 27 তাৰিখে আপোনালোকৰ এই ৱাল্ক ইন যোনটো ইণ্টাৰভিউ সেই ইণ্টাৰভিউটো হ'ব ইয়াৰ তলতে আপোনালোকক ইণ্টাৰভিউৰ প্লেচটো দি দিছে তো আপোনালোকে এই পোষ্টটো কৰাৰ বাবদ আপোনালোকৰ যোনটো ইণ্টাৰভিউ ল'ব সেই ইণ্টাৰভিউটো ক'ত হ'ব প্লেচটো ধুনীয়াকৈ দি দিছে ৰাজধানী এপাৰ্টমেণ্ট নিয়াৰ ভি টু শ্বপিং মল গণেশগুৰি গুৱাহাটী 6 তো আপোনালোকে এই প্লেচটোত ৱাল্ক ইন যোনটো ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউটো এই প্লেচটোত হ'ব তো আপোনালোকে এই ইণ্টাৰভিউটো এটেণ্ড কৰিব লাগিব যদি আপোনালোকে পোষ্টটো কৰিব বিচাৰে ইয়াৰ তলতে আছে কণ্টেক্ট ইমেইল এই কণ্টেক্ট ইমেইলটোত আপোনালোকে কণ্টেক্ট কৰি পাঁচ নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তাৰ তলতে আপোনালোকৰ এটা ফোন নম্বৰো দিয়া দিছে 8638068255 তো এই নম্বৰটোত আপোনালোকে কল কৰি পাঁচ নম্বৰ যোনটো পোষ্ট আছে পোষ্টটোৰ বিষয়ে জানিব পাৰিব আৰু এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে আছে ছয় নম্বৰ টিচাৰ ৰিকুৱাৰমেণ্ট তো ছয় নম্বৰ যোনটো পোষ্ট আছে এই পোষ্টটো হৈছে শিক্ষকৰ পোষ্ট ৱৰ্কটো দিছে ফুল টাইম তো আপোনালোকে ফুল টাইম ৱৰ্ক মানে কাম কৰিব লাগিব এক্সপিৰিয়েঞ্চ দিছে এক্সপিৰিয়েঞ্চ ফৰ টিচাৰ ইংলিছ মেথছ এণ্ড ছায়েন্স তো এই পোষ্টটো কৰিবলৈ যোনসকলে কৰিব বিচাৰে সেইসকলে ইংলিছ মেথছ আৰু ছায়েন্স ভালকৈ জনা হ'ব লাগিব ইয়াৰ ওপৰত এক্সপিৰিয়েঞ্চ লাগিব তেতিয়াহে আপোনালোকে ছয় নম্বৰ যোনটো টিচাৰ পোষ্ট আছে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তো ইয়াৰ তলতে আপোনালোকক কোৱালিফিকেশ্যন দিছে বেচেলাৰ ডিগ্ৰী উইথ হনাৰ্ছ মাষ্টাৰ ডিগ্ৰী তো কোৱালিফিকেশ্যন লাগিব বেচেলাৰ ডিগ্ৰী লগতে হোনাৰ্ছ মাষ্টাৰ ডিগ্ৰীৰ ওপৰত আপোনালোকে হোনাৰ্ছ কৰিব লাগিব তো এইখিনি কোৱালিফিকেশ্যন আপোনালোকক লাগিব তেতিয়াহে আপোনালোকে ছয় নম্বৰ পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে আপোনালোকে এই পোষ্টটো কোনখন স্কুলত ৰিলিজ হৈছে সেই স্কুলখনৰ নেমটো দি দিছে স্কুলখনৰ নেমটো হৈছে এই ৰেপুটেড হায়াৰ ছেকেণ্ডেৰী স্কুল মালিগাঁও তো এই স্কুলখন আছে মালিগাঁৱত এই ৰেপুটেড হায়াৰ ছেকেণ্ডেৰী ইন স্কুল ইন মালিগাঁও তেওঁলোকে যদি পোষ্টটো কৰিব বিচাৰে তেনেহ'লে এই স্কুলখনত গৈ আপোনালোকে পোষ্টটো কৰিব লাগিব লগতে তলতে আপোনালোকক এটা লোকেশ্যন দিছে এই পোষ্টটোৰ যোনটো লোকেশ্যনটো দি দিছে গুৱাহাটী মালিগাঁও তেওঁলোকে গুৱাহাটী মালিগাঁৱত গৈ ছয় নম্বৰ যোনটো টিচাৰৰ পোষ্ট আছে সেই পোষ্টটো আপোনালোকে কৰিব পাৰিব
ইয়াৰ তলতে আপোনালোকে এপ্লাই টু দিছে কোনসকলে এপ্লাই কৰিব পাৰিব তো ফ্রেশার্স উইথ বিএড ক্যান্ডিডেটস তো যোনসকলে আগতে চাকরি কৰা নাই ফ্রেশ ক্যান্ডিডেট সেইসকলে লগতে বিএড হ'ব লাগিব সেইসকল ক্যান্ডিডেটে 6 নম্বৰ থকা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব তো এপ্লাই কৰিবলৈ তলতে এটা কন্টেক্ট ইমেইল দিছে তো এই ইমেইলটো তেওঁলোকে কন্টেক্ট কৰি 6 নম্বৰ যোনটো পোষ্ট আছে সেই পোষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে আছে 7 নম্বৰ পোষ্ট 7 নম্বৰ পোষ্টটো হৈছে হেল্থ প্লেনাৰ উইথ কোঅপাৰেটৰ ৱৰ্ক টু দিছে ৱৰ্ক ফ্ৰম হোম তো 7 নম্বৰ যোনটো পোষ্ট আছে এই পোষ্টটো আপোনালোকে ঘৰতে থাকি কৰিব পাৰিব ক'তো যাবলৈ আপোনালোকে দৰকাৰ নাই ঘৰতে বহি বহি আপোনালোকে কৰিব পাৰিব চেলাৰিটো দিছে গুড ইনকাম চেলাৰি আপোনালোকক কিমান দিব ইয়াত উল্লেখ কৰা নাই কিন্তু লিখি দিছে গুড ইনকাম যে আপোনালোকে কামটো কৰাৰ বাবদ এটা ভাল ইনকাম পাব ইয়াৰ তলতে এটা ফোন নম্বৰ দিছে ফোন নম্বৰটো হৈছে 9859994485 তো এই নম্বৰটোত আপোনালোকে কল কৰি জবটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব লগতে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ তলতে আছে চাৰি নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড পোষ্ট আছে ডেলিভাৰী এক্সিকিউটিভ তো এই 4 নম্বৰ যোনটো পোষ্ট আছে পোষ্টটো হৈছে ডেলিভাৰী বয় তো যোনসকলে ফ্লিপকাৰ্ট এই কাৰণে এনেকৈ বস্তু দি পৰা ডেলিভাৰী বয় সেইসকলৰ এই পোষ্টটো তেনেকুৱা এই হ'ল এই পোষ্টটো চেলাৰিটো আপোনালোকক দিছে চেলাৰি কমিছন বেচিছ মান্থলি আপোনালোকে 20,000-30,000 ইনকাম কৰিব পাৰিব তো এই যোনটো চেলাৰি আছে চেলাৰিটো আপোনালোকক কমিছন ছিষ্টেমত দিব কিন্তু আপোনালোকে মান্থলি 20,000-30,000 ভিতৰত আপোনালোকে ইনকাম কৰিব পাৰিব ইয়াৰ তলতে লোকেশ্যনটো দিছে লোকেশ্যন দিছে নগাঁও উপচাইড হবগাঁও ষ্টেট বেংক তো এই লোকেশ্যনটোত গৈ আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ তলত এটা ফোন নম্বৰ দিছে ফোন নম্বৰটো হ'ল 9365925210 আৰু 2 নম্বৰটো হৈছে 8472995506 তো আপোনালোকে যদি কোনোবাই ডেলিভাৰী বয় জব কৰিব বিচাৰে তেনেহ'লে এই নম্বৰ দুটাত কল কৰি 8 নম্বৰ যোনটো ডেলিভাৰী বয় পোষ্ট আছে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তো বন্ধুসকল এইকেইটাই আছিল আপোনালোকৰ কাৰণে আজিৰ প্ৰাইভেট জব আৰু জবকেইটা আছে চাই ভাল পায় বা কোনোবাই যদি জবকেইটা কৰিম বুলি ভাবিছে তেনেহ'লে প্ৰতিটো জবৰ তলে তলে আপোনালোকক কণ্টেক্ট নম্বৰ ইমেইল আই ডি সকলোবোৰ দিয়া আছে তাত কণ্টেক্ট কৰি আপোনালোকে পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব তো এইটোৱে আছিল ভিডিঅ'টো ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলত যদি আপুনি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব মই যেতিয়াই আপোনালোকৰ কাৰণে এনেধৰণৰ নতুন নতুন জবৰ আপডেটবিলাক আনি থাকোঁ আপডেটৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ লগতে আমাৰ অফিচিয়েল ৱেবছাইটটো আপোনালোকে ক্লিক কৰি সকলো ধৰণৰ জবৰ খবৰবিলাক পাই থাকিব পাৰিব